নমস্কাৰ প্ৰসংগিক প্ৰশ্নলৈ আপোনালোকক আদৰণি জনাইছোঁ হাই অসমীয়া জাতীয়তাবাদ অসমীয়া পৰিচয়ৰ কথা বাদ দি অসমীয়া জাতীয়তাবাদৰ কথা ক'ব নোৱাৰি অসমীয়া পৰিচয়ৰ লগত অসমৰ ইতিহাস জড়িত কিন্তু যেতিয়া সমসাময়িক ৰাজনীতিৰ বিষয়ে আলোচনা কৰিবলৈ আমি ইতিহাসৰ কথা কওঁ তাৰ প্ৰসংগিকতাৰ বাবে আমি এটা আৰম্ভণি ঠিক কৰি ল'ব লাগিব আধুনিক অসমৰ কাৰণে সেই আৰম্ভণি 1826 চনৰ ইয়াণ্ডৱ সন্ধি সেই 1826 চনৰ পৰা 1947 চনলৈ এই 121 বছৰ অসমৰ কাৰণে গুৰুত্বপূৰ্ণ পিছত ইয়াৰ লগত আমি যোগ দিব লাগিব 1847ৰ পৰা বৰ্তমানলৈ 76 বছৰ তাৰমানে 197 বছৰ অৰ্থাৎ প্ৰায় 200 বছৰ এই 200 বছৰৰ কথা নভবাকৈ আমি আজিৰ অসমৰ কথা ভাবিব নোৱাৰোঁ অসমীয়া জাতীয়তাবাদৰ কথা ভাবিব নোৱাৰোঁ এটা জাতিৰ ইতিহাসত দুটা কথা অতি গুৰুত্বপূৰ্ণ তাৰ এটা হৈছে প্ৰব্ৰজন আনটো হ'ল সময় সময় হোৱা ৰাজনৈতিক পট পৰিৱৰ্তন ব্ৰিটিছৰ দিনত অসমলৈ হোৱা প্ৰব্ৰজনৰ কথাটো আমি আলোচনা নকৰাকৈ আজিৰ অসমীয়া পৰিচয়ৰ কথাটো আলোচনা কৰিব ব্ৰিটিছে নিজৰ স্বাৰ্থতে সেই সময়ৰ পূৰ্ববংগৰ পৰা পৰিশ্ৰমী কৃষক আনি অসমৰ সাৰুৱা মাটিত বহুৱাইছিল এই মানুহখিনিৰ সৰহখিনি আছিল ধৰ্মীয় সংখ্যালঘু আনহাতে ভাৰত স্বাধীন হোৱাৰ কেইদশকমান পিছত অসমৰ পৰা ফালি গৈ মেঘালয় মিজোৰাম নাগালেণ্ড অৰুণাচল প্ৰদেশ আদি নতুন নতুন ৰাজ্য সৃষ্টি হোৱাত অসমৰ জনগাঁথনি আৰু ৰাজনৈতিক মানচিত্ৰৰো পৰিৱৰ্তন হৈছিল তাৰ পিছৰ ভূ ৰাজনৈতিকভাৱে তাৎপৰ্যপূৰ্ণ ঘটনাটো আছিল 1971 চনৰ ভাৰত পাকিস্তান যুদ্ধৰ ফলত সৃষ্টি হোৱা বাংলাদেশ সেই সময়তো বাংলাদেশৰ পৰা লাখ লাখ শৰণাৰ্থী আহি অসমত সোমাইছিলহি বাংলাদেশ সৃষ্টি হোৱাৰ পিছত সৰহসংখ্যক শৰণাৰ্থী নিজ দেশলৈ উভতি গৈছিল যদিও তাৰ একাংশ অসমতে ৰৈ গৈছিল অসমীয়া ভাষাৰ লগত বাংলা ভাষাৰ সংঘাত গ্ৰুপিং মুছলিম লীগৰ লগত ৰাজনীতি এইবোৰ যোৱা 100 বছৰ অসমৰ ৰাজনীতি প্ৰভাৱিত কৰি এইবোৰে যোৱা 100 বছৰ অসমৰ ৰাজনীতি প্ৰভাৱিত কৰিছে কিন্তু একেবাৰে শেহতীয়া অসমৰ ৰাজনীতি প্ৰভাৱিত কৰা পৰিঘটনাটো আছিল 6 বছৰীয়া অসম আন্দোলন বহিৰাগত বহিষ্কাৰৰ পৰা এই আন্দোলনটোৱে বিদেশী নাগৰিক বহিষ্কাৰ আন্দোলনৰ ৰূপ লৈছিল অসমৰ বাহিৰৰ মানুহে অসমৰ বজাৰ আৰু চাকৰি দখল কৰি লৈ অসমতে অসমীয়াক বঞ্চিত কৰাৰ বাবে অসমৰ বাহিৰৰ মানুহে অসমৰ বজাৰ আৰু চাকৰি দখল কৰি অসমতে অসমীয়াক বঞ্চিত কৰাৰ বাবে খুব উজাৰা হৈছিল বহিৰাগতৰ বিৰুদ্ধে কিন্তু কালক্ৰমত আন্দোলনৰ নেতৃত্বই বুজি উঠিছিল যে ভাৰতৰ যিকোনো ৰাজ্যৰ নাগৰিকৰ অসমত চাকৰি আৰু বেপাৰ বাণিজ্য কৰাৰ অধিকাৰ আছে গতিকে আন্দোলনৰ নাম বহিৰাগতৰ পৰা বিদেশী বহিষ্কাৰ কৰা হ'ল অসমৰ সাধাৰণ মানুহে আন্দোলনটো সমৰ্থন কৰিছিল এই ভাবি যে বহিৰাগতই হওক বিদেশীয়ে হওক তেওঁলোক আঁতৰি গ'লে তেওঁলোকৰ সা সুবিধা চাকৰি বাকৰি স্থানীয় মানুহে পাব কিন্তু কোন আছিল এই বিদেশীবোৰ কেতিয়াবা ভাবি লোৱা হৈছিল তেওঁলোক ভাষিক সংখ্যালঘু আৰু আন কেতিয়াবা ভাবি লোৱা হৈছিল তেওঁলোক ধৰ্মীয় সংখ্যালঘু আচৰিত ধৰণে কেতিয়াবা কেতিয়াবা আকৌ জনজাতীয় আৰু নিম্নবৰ্গৰ লোকসকলো এই আক্ৰমণৰ সন্মুখীন হৈছিল এতিয়া উভতি চালে আমি স্পষ্টকৈ দেখা পাওঁ যে অসম আন্দোলনৰ নেতৃত্ব আছিল উচ্চবৰ্ণৰ মধ্যবৃত্ত শ্ৰেণীটোৰ হাতত এই আন্দোলনৰ গতি গোত্ৰই কেৱল যে অসমৰ ভাষিক আৰু ধৰ্মীয় সংখ্যালঘুসকলৰ মাজতে এক আশংকা আৰু অবিশ্বাসৰ জন্ম দিছিল তেনে নহয় ই একাংশ জনজাতীয় লোকৰ মাজতো এক সন্দেহৰ সৃষ্টি কৰিছিল বড়োসকলে ডিভাইড আছাম 50-50 ধ্বনি দিছিল তেতিয়া আৰু এটা কথা অসম আন্দোলনে ছাত্ৰ নেতৃত্বক এক অহৈতুক কৰ্তৃত্ব প্ৰদান কৰিছিল ই তেওঁলোকৰ মাজত এটা বেপৰুৱা মনোভাৱৰ জন্ম দিছিল লাখ বুলিলেই টকা পইচা তেওঁলোকৰ হাতলৈ আহিছিল পিছলৈ ই এক খুচুৰা ব্যাধিৰ ৰূপ লৈছিল তাৰপিছত কি হ'ল অসম চুক্তি হ'ল অসম চুক্তিমতে 1971 চনৰ পিছত অসমত সোমোৱা হিন্দু মুছলমান উভয়কে বিদেশী বুলি চিনাক্ত কৰা হ'ল তাৰ বাবে নাগৰিকপঞ্জী শুধৰণিৰ কথা আহিল তাৰ পিছৰ ইতিহাস অতি সহজ ইতিহাস সকলোৰে মনত থকা ইতিহাস ছাত্ৰ সন্থা এৰি তেওঁলোকে এ জি পি কৰিলে এ জি পিয়ে এবাৰ নহয় দুবাৰ চৰকাৰ কৰিলে
বিদেশী নাগরিকৰ সমস্যা হৈয়ে থাকিল অসমৰ সকলো জনগোষ্ঠীৰ সাধাৰণ মানুহৰ সমস্যা আগতে যেনে আছিল এতিয়াও তেনে আছিল কিন্তু আছু এজিপি কৰি এতিয়া বিজেপিলৈ যোৱা নেতাসকলক অসমৰ ভিতৰে বাহিৰে থনদৌলতে কেনেকৈ খাই মাৰিছে সেইটো আমি সকলোৱে দেখিছোঁ অসম আন্দোলনৰ ভিতৰত আৰম্ভণিৰে পৰা আৰ এছ এছ সোমাই আছিল অসম চুক্তি স্বাক্ষৰ হোৱাৰ পিছত তেওঁলোক অলপ বিপাঙত পৰিছিল কিন্তু বিজেপি ক্ষমতালৈ অহাৰ পিছত তেওঁলোকৰ প্ৰথম কাম হৈ পৰিল অসম চুক্তি নস্যাত কৰা এন আৰ চি বানচাল কৰা এইবোৰ সকলো কৰি হিন্দু বাংলাদেশীক দলিচা পাৰি দিবলৈ তেওঁলোকে নাগৰিকত্ব সংশোধনী বুলি আনিলে এতিয়া আমি দেখিছোঁ যে তাৰেই শেহতীয়া সংস্কৰণ হ'ল সমষ্টি পুনৰ নিৰ্ধাৰণ এই সকলোতে আছো বিজেপিৰ পিছে পিছে আজি এওঁলোকে হীৰেণ গোহাঁইক অসম বিৰোধী সজাব বিচাৰিছে হীৰেণ গোহাঁই অসম চুক্তিৰ বিৰোধিতা কৰিছিল নেকি হীৰেণ গোহাঁই এন আৰ চিৰ বিৰোধিতা কৰিছিল নেকি অসমৰ উন্নয়নৰ সঁচাৰ কাঠি হৈছে অসমৰ সকলো নাগৰিকৰ অধিকাৰ সুনিশ্চিত কৰা আৰু জনজাতীয় জনগোষ্ঠীসমূহৰ সমবিকাশ আৰু আত্ম পৰিচয়ৰ প্ৰতি সুবিচাৰ কৰা কিন্তু বিজেপিয়ে এইবোৰত বিশ্বাস নকৰে বিজেপিৰ লক্ষ্য হ'ল নানা চাটুকাৰিতাৰে অসমীয়া আৱেগ আৰু পৰিচয়ৰ কথা কৈ সকলোকে হিন্দুত্ব আৰু সংখ্যাগৰিষ্ঠ ৰাজনীতিৰ ফাণ্ডত বন্দী কৰা কালিৰ অসমীয়া প্ৰতিদিনত শ্ৰদ্ধেয় বসন্ত ডেকাই তেখেতৰ প্ৰবন্ধ আছুৰ নেতৃত্বৰ অসম চুক্তি আৰু নিজৰ সংবিধান উলংঘনত কি প্ৰাঞ্জলভাৱে এই কথাবোৰ ব্যাখ্যা কৰিছে আছুৰ আপোচ আৰু ভণ্ডামীৰ আৰু কি উদাহৰণ লাগে কিয় আজি কেইমাহমান আগতে হিমন্ত বিশ্ব চৰকাৰে আছুৰ শ্বহীদ ভৱনৰ বাবে 2 কোটি নে কিমান টকা দিয়া নাছিল জানো হাই অসমীয়া জাতীয়তাবাদৰ কি ক্ৰূৰ পৰিহাস আচলতে নিজৰ স্বাৰ্থৰ কাৰণে এই ভণ্ডবোৰে যিকোনো কাম কৰিব পাৰে ধন্যবাদ।